আজি মোৰ আজি জ্যোতি বৰা 7788 চেনেলৰ 104 হৈছে ছাবস্ক্রাইব। গতিকে আপোনালোকৰ আশীৰ্বাদত এতিয়া আমি সৰু সুৰাকে অকণমান চাহ কেককে খাবলৈ লৈছোঁ আৰু এয়া বন চন কাটি মিঠাই অকণমান আনি এতিয়া ৰুমি বৰা চকীখনলৈ ওচৰলৈ আহা আহা, এইয়া ৰুমি বৰা আহিছে কাটিবলৈ, এয়া আমাৰ নাচনী কাশ্যপী বৰা আহা, এই চকীখনলৈ ওচৰত চকীখনলৈ ওচৰত বহি লোৱা আহা। গতিকে আপোনালোকে এনেকৈ আশীৰ্বাদ দি থাকিব, আমাক উৎসাহ দিব, তেতিয়া ভাল লাগিব, আমিও আগুৱাই যাবলৈ অকণমান যুঁজ পাম, মানে ন সকাহ পাম আৰু। আপোনালোকে যদি মৰম চেনেহ কৰে আপোনালোকৰ মৰমতে আহক। এতিয়া আমাৰ এয়া পনতি আহিছে, আহক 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 আহক, এই কেক কাটিবলৈ বহুত উৎসাহেৰে আহিছে, আহক চুইখন লৈ আহা, এই চকীখন লৈ ওচলা আহ আহ, ময়ো বহি আছো জ্যোতি বৰা, দেখিছে এইপিনে ময়ো বহি আছো আপোনালোকৰ, দেখিছেনে হা। অঁ গতিকে এইয়া পনতি বৰা আহি বহিছেহি, আৰু এগৰাকী দীপ্তি ফুকন নাই, এতিয়া এই কাক কাটিবলৈ লৈছে, 1, 2, 3 অকণ খাই দিছো আৰু, এয়া ডেৰ মাহ আছে, ডেৰ মাহতে অঁ উৎসাহ জনাওক ক নহয়, মাকজীয়েকে অকণ কাজিয়াও লাগিছে মাৰা মাৰি, ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, কণমানিজনীক আশীৰ্বাদ দিব, কওক কোন কওক কি কওক, তই কি খাই আছ হে, 104 হোৱাৰ কাৰণে অঁ ঠিক আছে, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব, গতিকে আজিলৈ অঁ কণমণিজনীয়ে নাচা আশীৰ্বাদ দিব, আপোনালোকৰ বহুত আশীৰ্বাদ পাইছোঁ, ইমান মৰম চেনেহ সকলোবোৰ আশীৰ্বাদতে ইমানখিনি আগবাঢ়ি গৈছোঁ, যাতে আগলৈকো আগুৱাই যাব পাৰোঁ। আজিলৈ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আজিলৈ আহোঁ, বাই বাই, নমস্কাৰ।